কাহিনী এক্সপ্লেইন প্ৰেজেণ্ট বাৰ্লিন চিণ্ড্ৰম। হেল্ল' ফ্ৰেণ্ডছ, আজি আমি ডিছকাছ কৰিম বাৰ্লিন চিণ্ড্ৰম নামৰ এই মুভিখনৰ বিষয়ে। 2017 চনত ৰিলিজ হোৱা এইখন এখন চাইক'লজিকেল থ্ৰিলাৰ হৰৰ মুভি হয়। হৰৰ বুলি ক'লে ইয়াত আপোনালোকে ভূত প্ৰেতক দেখা নাপায়, কিন্তু এই ফিল্মখনৰ আচল চৰিত্ৰ অৰ্থাৎ যিজনী ছোৱালী আছে তেওঁলোকত কিছু এনেকুৱা ধৰণৰ অত্যাচাৰ কৰা হয় যিবোৰ দেখি হয়তো আপোনালোকে ভূত প্ৰেতৰ কথাও পাহৰি যাব। ফিল্মখনত বাৰু এই ছোৱালীজনীৰ লগত এনেকুৱা অত্যাচাৰ কিয় কৰা হয়, ইয়াৰ উপৰি ফিল্মখনত বহুতো এনেকুৱা ৰহস্য লুকাই আছে যিবোৰ হয়তো আপোনালোকে ফিল্মখন শেষলৈ চালেহে গম পাব। যদিহে আপোনালোকে মোক সোধে যে ফিল্মখন কেনেকুৱা, তেতিয়াহ'লে মই কেৱল এয়াই ক'ম যে ফিল্মখন আধা চাই লাভে নাই, কিন্তু শেষলৈ চালেহে আপোনালোকে এই ফিল্মখন ভালদৰে বুজিব পাৰিব। তেন্তে বলক ফিল্মখনৰ ফালে বেছি পলম নকৰি আগবাঢ়োঁ। তাৰ আগতে যদিহে আপোনালোকে এই ফিল্মখন সম্পূৰ্ণ চাব বিচাৰে, তেতিয়াহ'লে নিশ্চয় আপোনালোকে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি মেছেজ কৰিব পাৰে। ফিল্মখনৰ আৰম্ভণি হয় ভায়লিনৰ পৰা, য'ত ক্লেয়াৰ হেভেলছ নামৰ এজনী ছোৱালী ফুৰিবলৈ আহিছে। তাই এজনী ৰিয়েল ইষ্টেট ফটোগ্ৰাফাৰ আছিল আৰু তাই ফটোগ্ৰাফী কৰি বহুত ভাল পাইছিল। ভায়লিনত তাই ফুৰিবলৈ আহি এটি গেষ্ট হাউচ বুক কৰে, য'ত বহুতো অচিনাকি মানুহকো তাই লগ পায়। সিহঁতো বহুত ভাল আছিল আৰু দেখুওৱা হয় যে সিদিনাখন ৰাতি সিহঁত সকলোৱে মিলি গেট টুগেডাৰ কৰে। তাই ভায়লিনখন এতিয়া ফুৰিবলৈ বিচাৰে আৰু সেয়া এবাৰ দেখুওৱা হয় যে পিছদিনা ৰাতিপুৱা তাই ওলাই যায়। অলপ দূৰ যোৱাৰ পিছতে তাই এখন লাইব্ৰেৰীত সোমায় য'ত তাই বহুতো মেগাজিন পঢ়ে, আৰু যেতিয়া লাইব্ৰেৰীৰ পৰা ওলায় সেই লাইব্ৰেৰীটোৰ পৰাই এজন ল'ৰা ওলায় যিজনৰ নাম আছিল এণ্ডি। তেতিয়া এণ্ডিয়ে কয় যে মই এজন স্কুল টিচাৰ হয়, আৰু তেতিয়া সিহঁতে বহুত কথা পাতে কিয়নো ক্লেয়াৰ ভায়লিনলৈ ফুৰিবলৈ আহিছিল। আৰু সেয়াবাবে এণ্ডিয়ে ভায়লিনৰ বিষয়ে তাইক কিছুমান কথা কয়। কথা কোৱাৰ পিছত সিহঁতে নিজৰ ঘৰলৈ উভতি যায়। ঘৰলৈ আহি ক্লেয়াৰে এণ্ডিৰ কথাই ভাবি থাকে, কিয়নো এণ্ডিৰ মাত কথা শুনি এনেকুৱাই লাগিছিল যে সি এজন বহুত ভাল মানুহ, আৰু সেয়াবাবে ক্লেয়াৰ অলপমান তাৰ প্ৰতি আকৰ্ষিত হৈ পৰিছিল। দেখুওৱা হয় যে পিছদিনা ৰাতিপুৱা আকৌ ক্লেয়াৰ বাহিৰলৈ ওলাই গৈছে আৰু এতিয়া তাই আকৌ ভায়লিনখন ফুৰিবলৈ বিচাৰে, কিন্তু ফুৰি থকাৰ সময়তো তাই এণ্ডিৰ কথাই ভাবি থাকে যে ক'ৰবাত এণ্ডিক দেখা পায় নেকি। তাই গৈ এখন কেফেত বহে আৰু ভাবিবলৈ ধৰে। তেতিয়া তাই মনত পৰে যে হয়তো সেই লাইব্ৰেৰীখনতে আকৌ তাই এণ্ডিক লগ পাব পাৰে, আৰু সেয়াবাবে তাই সেই লাইব্ৰেৰীখনলৈ যায়। যেতিয়া ক্লেয়াৰ লাইব্ৰেৰীলৈ যায় তেতিয়া তাই এণ্ডিক লগ পায়। এণ্ডিয়ে সেই মেগাজিনখনেই পঢ়ি আছিল যিখন আগদিনা ক্লেয়াৰে পঢ়ি আছিল। তেতিয়া এণ্ডিয়ে তাইক দেখা পাই বহুতো কথা পাতে। এণ্ডিয়ে সোধে যে এই পেণ্ডেণ্টটো তোমাক কোনে দিছে। তেতিয়া ক্লেয়াৰে কয় যে এই পেণ্ডেণ্টটো মোৰ মাকে মোক মৰমতে দিছিলে। তেতিয়া এণ্ডিয়ে কয় যে মোৰ ঘৰলৈ যাবা নেকি। তেতিয়া ক্লেয়াৰো মান্তি হৈ যায় আৰু সিহঁত এণ্ডিৰ ঘৰলৈ যায়। এণ্ডিৰ এপাৰ্টমেণ্টত যেতিয়া সিহঁতে যায় তেতিয়া ক্লেয়াৰে দেখা পায় যে সেই এপাৰ্টমেণ্টখনত কোনো নাথাকে। আচলতে সেই এপাৰ্টমেণ্টখনত কেৱল সি অকলেই থাকিছিল। ঘৰলৈ অহাৰ পিছতে দেখুওৱা হয় যে সিহঁতে অলপমান কথা পাতে আৰু তাৰপিছত সিহঁত দুয়ো এণ্টিমেট হয়। এণ্টিমেট হোৱাৰ পিছত ক্লেয়াৰে কয় যে তাই সদায় এণ্ডিৰ লগতে থাকিব বিচাৰে, আৰু এনেকৈ ৰাতিপুৱা হৈ যায়। ৰাতিপুৱা হৈ যোৱাৰ পিছত দেখুওৱা হয় যে এণ্ডি ঘৰত নাই। আচলতে এণ্ডিয়ে নিজৰ কামৰ বাবে বাহিৰলৈ ওলাই গৈছিল, কিন্তু যেতিয়া ক্লেয়াৰ ৰেডি হয় বাহিৰলৈ ফুৰিবলৈ ওলাবলৈ যায় তেতিয়া তাই দেখা পায় যে দৰখন লগ হৈ আছে। আচলতে সেই লগটো অলপমান স্পেচিয়েল লগ আছিল। তেতিয়া তাই সম্পূৰ্ণ ঘৰতে সেই দৰজাখনৰ চাবি বিচাৰি আছিলে, কিন্তু তাই চাবি বিচাৰি নাপায়, আৰু সেয়াবাবে তাই সেই গোটেই দিনটো সেই ঘৰখনৰ ভিতৰতে কটায়। এণ্ডিৰ ঘৰলৈ অহাৰ পিছত ক্লেয়াৰে কয় যে তুমি আজি চাবি ৰাখিবলৈ পাহৰি গৈছিলা, যাৰবাবে মই গোটেই দিনটো ঘৰতে কটাবলগীয়া হৈছে। তেতিয়া এণ্ডিয়ে কয় যে চৰি, মই সঁচাকৈ পাহৰি গৈছিলোঁ, আৰু কয় যে আজি আমি পাৰ্টিলৈ যাওঁ। পাৰ্টিলৈ যোৱাৰ পিছত ক্লেয়াৰ আকৌ তাৰ ঘৰতে উভতি আহে আৰু সিদিনাখন তাই তাৰ ঘৰতে কটায়। ৰাতিপুৱা হোৱাত এণ্ডিয়ে কয় যে মই আজি ড্ৰেছিঙৰ ওপৰত চাবিটো ৰাখি স্কুললৈ যাম, আৰু তেনেকৈ সি স্কুললৈ গুচিও যায়। যেতিয়া ক্লেয়াৰ ৰেডি হয় সেই ড্ৰেছিঙৰ ওপৰত চাবিটো ল'ব যায় তেতিয়া তাই তাতে মেগাজিন দেখা পায়। সেই মেগাজিনটো অ'পেন কৰাত তাই এখন ফটো দেখা পায় যিটো তাইৰে আছিল, আৰু তাইৰ কান্ধত মাইণ্ড বুলি এইটো টেটু বনোৱা আছিল, যিটো দেখি তাই অলপমান ভয় খাই যায়। আৰু যেতিয়া তাই চাবিটো লৈ দুৱাৰখন খুলিবলৈ যায় তেতিয়া সি দুৱাৰখন নুখুলেই। আচলতে এই চাবিটো এই দুৱাৰখনৰ নাছিলেই। দুৱাৰখন খুলিব নোৱাৰি তাই নিজৰ মোবাইলটোকে চাৰ্জত লগাবলৈ যায়। মোবাইলটো যেতিয়া চাৰ্জত লগাই তেতিয়া দেখা পায় যে মোবাইলত চিম নাই। ইয়াৰোপৰি তেতিয়া তাই গম পায় যে তাইৰ পেণ্ডেণ্টটো তাইৰ হাতত নাই আৰু লগতে তাইৰ পাছৱৰ্ডো নাই। তেতিয়াহে তাই বুজি পায় যে এণ্ডিয়ে নিবিচাৰে যে তাই ঘৰখনৰ পৰা ওলাই যাওক। তাই তেতিয়া বহুত ভয় খাই যায় আৰু তেতিয়া তাই খিৰিকীবোৰ ভাঙিবলৈ চেষ্টা কৰে, কিন্তু তাই সেই খিৰিকীবোৰ ভাঙিবই নোৱাৰে কিয়নো সেই খিৰিকীবোৰ বহুত মজবুত আইনাৰ আছিল। যেতিয়া এণ্ডি ৰাতি ঘৰলৈ আহে তেতিয়া ক্লেয়াৰে কয় যে মোক যাবলৈ দিয়া, মোৰ বহুত কাম আছে আৰু মই বাৰ্লিনত ফুৰিবলৈহে আহিছোঁ। কিন্তু এণ্ডিয়ে কয় যে তুমি নিজেই কৈছা যে তুমি মোৰ লগত সদায় থাকিবা। তেতিয়া দেখুওৱা হয় যে ক্লেয়াৰে এণ্ডিৰ ওপৰত এটেক কৰিছে। তাই বহুত জোৰে চিঞৰেও কিন্তু এইবোৰ শুনিবলৈ তাত কোনো নাই, কিয়নো সেই এপাৰ্টমেণ্টখনত কেৱল এণ্ডিয়ে বাস কৰিছিলে।
আৰু তেনেকৈ কিছুদিন চলি আছিলে, কিয়নো ক্লেয়াৰ বাহিৰলৈ ওলাই যাবই পৰা নাছিল আৰু এনেকৈ এনডিয়ে সদায় সদায় ক্লেয়াৰৰ ওপৰত টৰ্চাৰ কৰি আছিল। দেখুওৱা হয় যে কিছুদিনমান পিছতে এনডিয়ে নিজৰ দেউতাকক ক্লেয়াৰৰ কথা কৈ আছে। তেতিয়া তাৰ দেউতাকে সোধে যে তোমাৰ আগৰ গাৰ্লফ্ৰেণ্ডজনী কি হ'ল। এনডিয়ে কয় যে আগৰ গাৰ্লফ্ৰেণ্ডজনীয়ে মোক এৰি গুচি গৈছে। আৰু তেনেতে দেখুওৱা হয় যে এনডি তাৰ নিজ ঘৰলৈ আহিছে। এনডিয়ে ক্লেয়াৰৰ বাবে এটি পাজল আনে, কিন্তু যেতিয়া ক্লেয়াৰৰ মুখখন দেখুওৱা হয় তেতিয়া এনেকুৱা লাগে যে এতিয়া ক্লেয়াৰে এনডিক অলপো ভাল নাপায়। তেতিয়া ক্লেয়াৰে গা ধুবলৈ বাথৰুমলৈ যায়। বাথৰুমত যোৱাৰ পিছত ক্লেয়াৰে দেখা পায় যে সেই বাথৰুমত বহুতো চুলি পৰি আছে। এয়া দেখি এনেকৈ লাগিছিল যে আগতেও ইয়াতে কোনোবাই থাকিছিলে যাৰ লগত এনডিয়ে এনেকৈ টৰ্চাৰ কৰিছিল। পিছদিনাখন দেখুওৱা হয় যে ক্লেয়াৰে গোটেই ঘৰখনতে কিছুমান সঁজুলি বিচাৰি আছে যাৰ জৰিয়তে তাই দুৱাৰখন ভাঙিব পাৰে, কিন্তু তাই তাতে একো বিচাৰি নাপায়, কেৱল এটা স্ক্ৰুড্ৰাইভাৰৰ বাহিৰে। যেতিয়া এনডিৰ ঘৰলৈ আহে তেতিয়া দেখুওৱা হয় যে ক্লেয়াৰে সেই পাজল ছল্ভ কৰি আছে। এনডিয়ে এয়া দেখি তাই সহায় কৰিবলৈ ধৰে, কিন্তু এনডি যেতিয়া তাইৰ ওচৰলৈ যায় তেতিয়া ক্লেয়াৰে সেই স্ক্ৰুড্ৰাইভাৰটো এনডিৰ হাতত সুমাই দিয়ে। তেতিয়া ক্লেয়াৰে দুৱাৰখন খোলা দেখি তাৰ পৰা পলাবলৈ বিচাৰে, কিন্তু যেতিয়া তাই এপাৰ্টমেণ্টত তললৈ যায় তেতিয়া এনডি তাত আহি পৰে আৰু এনডিয়ে এপাৰ্টমেণ্টৰ দুৱাৰখন ইমান জোৰে মাৰে যে তাইৰ হাত তাতে ফচি যায়, যাৰ বাবে তাইৰ গোটেই হাতৰ আঙুলিবোৰ ভাঙি যায় আৰু তাই তাতে বেহুচ হৈ পৰে। তেনেকৈ থাকোঁতে ক্লেয়াৰে এদিন দেখা পায় যে সদায় সদায় এনডি এটা ৰুমত গৈ কিবা কৰি থাকে। তাই সেইটো বস্তু ন'টিচ কৰে, কিন্তু সেই ৰুমটোলৈ এনডি কেতিয়াও যাবলৈ নিদিয়ে। এদিনাখন এনডিৰে এজন ষ্টুডেণ্ট ফ্ৰেংকা তালৈ আহে, কিন্তু যেতিয়া তাই ঘৰত দেখে তেতিয়া তাই ক্লেয়াৰকো দেখা পায়। ক্লেয়াৰে বহুত ভয়তে তাইক দেখি আছিলে। তেতিয়া এনডিয়ে ফ্ৰেংকাক তাৰ পৰা যাবলৈ দিয়ে। ফ্ৰেংকাই এইবোৰ দেখি গম পাই যায় যে নিশ্চয় ইয়াত কিবা গড়বড় হৈ আছে। সিদিনাখন এনডিৰ দেউতাকে তাক মাতে আৰু তেতিয়া সি ঘৰৰ পৰা ওলাই যায়। এনডিয়ে তাৰ দেউতাকৰ লগত অলপ সময় কটোৱাৰ পিছতে তাৰ দেউতাকৰ মৃত্যু হয় আৰু দেখুওৱা হয় যে তাৰ দেউতাকৰ ফিনোৰেল কৰি সি ঘৰলৈ উভতি আহিছে। ঘৰলৈ উভতি অহাত ক্লেয়াৰে এনডিক বহুত বেজাৰ দেখা পায় আৰু কয় যে তুমি দুখবোৰ মোৰ লগত শ্বেয়াৰ কৰা। এই দুখবোৰ শ্বেয়াৰ কৰাৰ পিছত সিহঁতে আকৌ ইণ্টিমেট হয় আৰু এতিয়া দেখুওৱা হয় যে ক্লেয়াৰ এতিয়া বহুত কমফৰ্টেবল হৈ পৰিছে। পিছদিনাখন দেখুওৱা হয় যে এনডিয়ে তাৰ দেউতাকৰ পেট ডগটো ক্লেয়াৰক গিফ্ট কৰে। সেইটো দেখি ক্লেয়াৰে বহুত ভাল পায়, কিন্তু দেখুওৱা হয় যে সিদিনাখনে এনডিয়ে ক্লেয়াৰক এখন হাবিলৈ লৈ গৈছে। সি এখন কোঠাৰ উঠায়, ক্লেয়াৰক মাৰিবলৈ উঠায়, কিন্তু তেতিয়াই হাবিত থকা এজন সৰু ল'ৰাই চিঞৰি দিয়ে। সেই ল'ৰাজনকে চাবলৈ সিহঁত দুয়ো তাৰ পৰা ওলাই যায়। ক্লেয়াৰে সেই ল'ৰাজনক ক'বলৈ ধৰে যে মোক বচোৱা, তোমাৰ মাক দেউতাকক কোৱা যে মই ফচি আছোঁ, কিন্তু সেই ল'ৰাজনে তাইৰ কথাবোৰ বুজিবই নোৱাৰে। এনডিয়া এতিয়া ক্লেয়াৰৰ প্ৰতিও সি বৰ হৈ পৰিছিল, যাৰ বাবে এতিয়া সি ক্লেয়াৰক মাৰিবলৈ চেষ্টা কৰি আছে। দেখুওৱা হয় যে ক্লেয়াৰ এতিয়া তাইৰ পেট ডগটোৰ লগত বহুত সুখী হৈ পৰিছে, যিবোৰ এনডিৰ একেবাৰে সহ্য নহয়, আৰু সেয়া বিষি সেই পেট ডগটোক ক'ৰবাত নি থৈ আহে। এনডিয়ে নিউ ইয়াৰ পাৰ্টিলৈ গৈছে, আহোঁতে ক্লেয়াৰে সেই ঘৰখনতে আবদ্ধ হৈ আছে। তেতিয়া তাই ভাবে যে সেই ৰুমটোলৈ তাই যাব য'ত এনডিয়ে বেছিভাগ সময় কটায়। যেতিয়া সেই ৰুমটোৰ ভিতৰত তাই সোমায় তেতিয়া তাই এখন এলবাম দেখা পায়, যিখন এলবামত ক্লেয়াৰৰ বহুতো নগ্ন পিকচাৰ্ছ আছিল। সেইবোৰ দেখি তাইৰ বহুত বেয়া লাগে আৰু সেই ফটোবোৰ অলপমান অদ্ভুত ধৰণৰো আছিল। তাৰে ওচৰতে আন এখন এলবাম আছিল, যিখন এলবাম খোলাত তাই দেখা পায় যে সেই এলবামখনত এনডিৰ এক্সৰ ফটো আছে আৰু একেধৰণে সেই ছোৱালীজনীৰ নগ্ন ফটোবোৰ সেই এলবামখনত থোৱা আছে আৰু সেই এলবামখনৰ শেষতে দেখুওৱা হয় যে সেই ছোৱালীজনীক এনডিয়ে মাৰি পেলাইছে। তেতিয়া তাই খিৰিকীৰ ওচৰত গৈ নিউয়াৰৰ সেই বোমাবোৰ চাবলৈ ধৰে, কিন্তু তেতিয়াই সেই এপাৰ্টমেণ্টখনত এজন মানুহ আহে। আচলতে সেই মানুহজনে মাহে মাহে সেই এপাৰ্টমেণ্টখন চাবলৈ আহে আৰু যেতিয়া টৰ্চ লাইটেৰে সেই লোকজনে এপাৰ্টমেণ্টখন চাই থাকে তেতিয়া ক্লেয়াৰে খিৰিকীত গৈ জোৰে জোৰে মাৰিবলৈ ধৰে। তেতিয়া সেই লোকজনে এটেনশ্যন দিয়ে আৰু সি গম পায় যে সেই ঘৰখনত কোনোবা আবদ্ধ আছে। তেতিয়া সেই লোকজন ক্লেয়াৰৰ ঘৰলৈ যায়, সি দুৱাৰখন খুলিবলৈ চেষ্টা কৰে, কিন্তু তেতিয়া ক্লেয়াৰে দুৱাৰখনৰ লেন্সেৰে সেই লোকজনক চাই থাকে। কিন্তু তেতিয়াই এনডি তাত আহি পৰে আৰু এনডিয়ে পিছফালৰ পৰা সেই লোকজনক জোৰকৈ মাৰে, যাৰ বাবে সেই লোকজনৰ তাতেই মৃত্যু হয়। তেতিয়া এনডিয়ে তাইক কয় যে মোক সহায় কৰা, এই লোকজনৰ ডেড বডিটো ক'ৰবাত নি পেলাই আহিব লাগিব আৰু এই লোকজনৰ মৃত্যুৰ কাৰণটো তুমিয়ে হয়। সি সেই ডেড বডিটোক জ্বলাই পেলায়। ৰাতি সি নিজৰ ষ্টুডেণ্টবোৰৰ এছাইনমেণ্টবোৰ চেক কৰি থাকে আৰু তেতিয়া সি তাইক কয় যে বেগ পেক কৰি লোৱা, কিন্তু আমি এতিয়া লোকেশ্যন চেঞ্জ কৰিম। তেতিয়া ক্লেয়াৰে নিজেই জানি বুজি নিজৰ হাতখন জ্বলাই দিয়ে। তেতিয়া এনডিয়ে তাৰ বাবে কিছুমান মেডিচিন ল'বলৈ বাহিৰলৈ ওলাই যায়। তেতিয়া ক্লেয়াৰে ফ্ৰেংকা অৰ্থাৎ এনডিৰ সেই ষ্টুডেণ্টজনীৰ বহীৰ ভিতৰত নিজৰ এটা টৰ্চাৰ ফটো সুমাই দিয়ে। পিছদিনাখন যেতিয়া এনডিয়ে সকলোকে নিজৰ বহীবোৰ দি থাকে তেতিয়া ফ্ৰেংকাই সেই টৰ্চাৰৰ ফটোখন দেখা পায়। তেতিয়া তাই বুজি পায় যে ক্লেয়াৰ বিপদত ফচি আছে আৰু সেয়াবাবে এনডিক কয় যে মই বাথৰুমলৈ গৈ আছোঁ।
আচলতে তাই বাথৰুমলৈ নাযায়, বৰঞ্চ ক্লেয়াৰক সহায় কৰিবলৈ এণ্ড্ৰিৰ ঘৰলৈ যায়। কিন্তু আনফালে যেতিয়া তাই ওলাই আছিল তেতিয়াই সেই ফটোখন ক্লাছৰুমতে পৰি যায়। ক্লাছৰুমতে পৰাত গোটেই ষ্টুডেণ্টে সেই ফটোখন দেখা পায় আৰু তেতিয়াই গোটেই ষ্টুডেণ্টবোৰে গম পাই যায় যে এণ্ড্ৰি এই কামটো কৰিছে। আনহাতে এণ্ড্ৰিও এই ফটোখন দেখা পায় আৰু সি সোনকালে ঘৰলৈ ওলাই যায়। ঘৰলৈ যোৱাৰ পিছত সি দেখা পায় যে দুৱাৰখন খোলা। তেতিয়া সি ঘৰত সোমাই ক্লেয়াৰক মাতিবলৈ ধৰে। তেতিয়া ক্লেয়াৰে ওপৰৰ পৰা মাতে, আকৌ যেতিয়া সি ওপৰলৈ যায় তেতিয়া তাই তলৰ পৰা মাতে। তেতিয়া এণ্ড্ৰি বহুত কনফিউজ হৈ যায় আৰু সি ভয়তে সি ৰুমটোৰ ভিতৰত সোমাই যায় আৰু কয় যে তুমি ক'ত আছা। তেতিয়া দেখুওৱা হয় যে ক্লেয়াৰ তাৰ পিছত আছে। কিন্তু যেতিয়ালৈকে এণ্ড্ৰি পিছফালে ঘূৰে তেতিয়ালৈকে ক্লেয়াৰে সেই দুৱাৰখনে বন্ধ কৰি দিয়ে আৰু এতিয়া এণ্ড্ৰি নিজৰ ঘৰখনতে আবদ্ধ হৈ পৰিছে, যিদৰে ইমান দিন ধৰি ক্লেয়াৰ আবদ্ধ হৈ আছিল। তেতিয়া দেখুওৱা হয় যে তাই ফ্ৰেংকাক এতিয়া কেবিনেটৰ পৰা ওলাই আছে। আচলতে ফ্ৰেংকাই তাইক সহায় কৰিছিল আৰু তেতিয়া দেখুওৱা হয় যে তাই পাছৱৰ্ড আৰু তাই নিজৰ বস্তুবোৰ লৈ তাৰ পৰা ওলাই গৈ আছে। আনহাতে এণ্ড্ৰি নিজৰ ঘৰতে এতিয়া আবদ্ধ, য'ৰ পৰা সি হয়তো কেতিয়াও ওলাব নোৱাৰিব। দেখুওৱা হয় যে এতিয়া ক্লেয়াৰে গোটেই বাৰ্লিনখন ফুৰি আছে আৰু এনেকৈ এই মুভিখনৰ অন্ত পৰে। আশা কৰোঁ ফিল্মখন চাই আপোনালোকে ভাল পালে। নিশ্চয় লাইক কৰিব আৰু এনেকৈ ফিল্ম চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ। তাত